জ্ঞানৰ কাৰণে মাতৃভাষা কেতিয়াও হেঙাৰ হ'ব নোৱাৰে আমাৰ মাতৃভাষা আমাৰ হক মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় পৰীক্ষা দি শেষ কৰিলা ক্লাছ 10 ৰ হয়নে গতিকে তোমালোকে এতিয়া হয়তো বহুতে ভাবিছা যে কোনটো ষ্ট্ৰীমত যাম সায়েন্সত যাম নে মই আৰ্টছত ল'ম নে কোড কেনেকৈ ল'ম নহয় জানো কিন্তু ইয়াৰ আগতে মই তোমালোকক এটা কথা কৈ দিওঁ যি কেইজনে তোমালোকৰ সায়েন্সত এডমিশন ল'ম বুলি ভাবিছা তোমালোকৰ কাৰণে মই এটা কথাই কওঁ যে তোমাৰ যদি তুমি অসমীয়া মাধ্যমত যদি যাব খুজিছা তেন্তে মই কওঁ যে তুমি অসমীয়া মাধ্যমত কৈ তুমি ইংলিশ মাধ্যমত তুমি বেছিকে প্ৰিপেয়াৰ কৰা কাৰণ কিয় চোৱা আমাৰ মাতৃভাষা আমি নিজে খুব ভালকে জানো সেইটো কোনো ধৰণৰ তাতে কোনো দ্বিধাবোধ নাই হয় গতিকে আমি খুব ভালকে বুজি পাওঁ কিন্তু আমি ইয়াতে ইংৰাজী মাধ্যমত কিয় যাব লাগে বা কিয় ল'ব লাগে ইয়াৰ প্ৰথম কথাটো হৈছে যে তুমি যদি ইংৰাজী মাধ্যমত ল'বা হয় না তেতিয়া তুমি ল'বা তেতিয়া প্ৰথম কথাটো তোমালোকে অসুবিধাটো পাবা যে তোমালোকে খুব সীমিত ধৰণৰ কিতাপবোৰ তোমালোকে পাবা তুমি ৰেফাৰেন্সবোৰ তুমি খুব কম কিতাপ পাবা তুলনামূলকভাৱে ইংৰাজী মাধ্যমৰ প্ৰথম কথা আৰু দ্বিতীয় কথাটো হৈছে তোমালোকে যদি ইয়াতে অসমীয়া মাধ্যমত যদি পঢ়ি যোৱা কিন্তু অসমীয়া মাধ্যমটো তোমালোকে হাই সেকেন্ডাৰীৰ পিছতে তোমালোকে সকলোতে ইংলিশে হৈ যাব ৰাইট গতিকে সেইখিনি তোমালোকে যেতিয়া বিএসসি বা ডিগ্ৰী পঢ়িবা সেইখিনি তোমালোকৰ অলপ অসুবিধা পাবা কিন্তু যেনেকৈ তুমি চোৱা মাষ্টাৰ্ছ কৰাৰ পিছত তোমালোকে গোটেই বা বিএসসি কৰাৰ পিছত গোটেই তোমালোকৰ ইংলিশে আহিব তোমালোকে ইংলিশ ৰেফাৰেন্সবোৰ পঢ়িব লাগিব হয়নে গতিকে অসমীয়া হ'লে তুমি খুব কমকৈ পাবা হয়তো অসমীয়া মাধ্যমে তুমি পাবা হয়নে চোৱা আৰু তাৰ পিছৰ কথাটো হৈছে যে তুমি যদি নেশ্যনেল লেভেল বা তেনেকুৱা ধৰণৰ তুমি ইণ্টাৰনেশ্যনেল লেভেল বা তেনেকুৱা ধৰণৰ যদি তুমি প্ৰতিযোগিতাবোৰ যদি তুমি অংশগ্ৰহণ কৰা বা তাত যদি তোমালোকে দিব খুজিছা হয়নে তাতো তোমালোকৰ কি হ'ব গোটেই ইংলিশে আহিব লাইক তোমালোকে আমাৰ নেশ্যনেল লেভেলৰ কথাটোৱে কওঁ যেনেকৈ ইউপিএসসি আছিলে হয়নে ইউপিএসসিটো গোটেই ইংলিশে আহিব যেনেকৈ তুমি যদি মাষ্টাৰ্ছ কৰাৰ পিছত যদি তুমি নেট দিবা স্লেট দিবা হয়নে সেই সকলোতে কি হৈ যাব গোটেই ইংলিশে হৈ যাব গতিকে সেইখিনি তোমালোকে ভয়খিনি আঁতৰাব লাগিব আৰু এই ক'ৰ পৰা আঁতৰাবা তোমালোকে এই ফাৰ্ষ্ট ইয়াৰতে তোমালোকে ইংলিশ মাধ্যম কৰি লোৱা হয়নে চোৱা একমাহ দুমাহ তোমালোকে অলপ তোমালোকৰ টান যেন লাগিব কিন্তু তাৰপিছত চাবা লাহে লাহে তোমালোকে তাতে খাপ খাই গৈছা হয় আৰু যেতিয়া তোমালোকে খাপ খাই যাবা তোমালোকৰ ইয়াতে তোমালোকৰ এডভান্টেজ আছে কি জানানে তোমালোকে অসমীয়াও জানিবা ইংলিছো জানিবা ভালকে গতিকে তোমালোকৰ সেন্টেন্স মেকিং কিটা কি হ'ব তোমাৰ বহুত ষ্ট্ৰং হ'ব ৰাইট যেনেকৈ তুমি ৰিচাৰ্চ যেতিয়া কৰিবা তাতো তোমালোকে কি কৰিব লাগিব ইংলিছতে লিখিব লাগিব পেপাৰ পাব্লিছ কি কৰিব লাগিব তুমি ইংলিছতে লিখিব লাগিব হয়নে গতিকে তুমি মাতৃভাষাত তুমি নিজে ভাবি মেলি তুমি কি কৰিব পাৰিবা তুমি সেন্টেন্সটো মেকিং কৰিব পাৰিবা সেয়ে মই কওঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভাবি চোৱা ইংলিছ মাধ্যমলৈ তোমালোকৰ বহুখিনি তাতে সুবিধা আছে আমি তোমালোকক জনাব পাই সুখী হৈছোঁ যে EduAidৰ তৰফৰ পৰা যে আগন্তুক শিক্ষাবৰ্ষ ক্লাছ 11ৰ ক্লাছসমূহ এপ্ৰিলৰ মন্থৰ পৰা ষ্টাৰ্ট হ'ব গতিকে তোমালোকে ৰেজিষ্ট্ৰেচন কৰিবৰ বাবে তোমালোকে তলৰ লিংকটো তোমালোকে ক্লিক কৰা আৰু আজিয়ে তোমালোকে যোগাযোগ কৰা আৰু তোমালোকে ফিজিক্সৰ ক্লাছৰ ডেমোৰ বাবে তোমালোকে তলৰ লিংকত গৈ তোমালোকে ৰেজিষ্ট্ৰেচন কৰি মেলি এটা ডেমো ক্লাছ ল'ব পাৰা গতিকে যদি তোমালোকে ভিডিঅ'টো আমাৰ যদি ভাল পাইছা তেন্তে লাইক আৰু কমেণ্ট কৰিবা থেংক ইউ